আৰু পুনৰ জনাম যে আজি অসম বিধানসভা অধিৱেশনৰ হৈছে তৃতীয়টো দিন কিছুমান পিছতে আমি পোনপটীয়াকৈ আপোনালোকক বিধানসভা চৌহদলৈ লৈ যাম আজি প্ৰশ্নোত্তৰ কালত বিধায়কৰ বিভিন্ন প্ৰশ্নৰ উত্তৰ দিব বিভাগীয় মন্ত্ৰীয়ে আজিও বিভিন্ন বিষয়ক লৈ সদন উত্তাল হোৱাৰো কিন্তু আছে সম্ভাৱনা আজি বিধানসভাত চাৰিখনকৈ বিধেয়ক উখাপন হ'ব পাৰে ষোল্ল জুলাই বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিব বাজেট হ'ব লাগে আৰু ইমান দীঘলীয়া এনেকুৱা ধৰণৰ এনকাউণ্টাৰ হৈছে যে ইয়াক এতিয়া চি বি আইলৈ দিবৰ কাৰণেও আচলতে প্ৰস্তুতি আৰম্ভ কৰিব লাগে আৰু পুলিচ বিষয়াসকলকো আমি সকীয়াই দিব খুজিছোঁ যে কোনেও এনেকৈ সদায় সদায় আইন হাতত তুলি লোৱা কথাটো কেতিয়াও মানি ল'ব নোৱাৰি কাইলৈ আমাক কেতিয়া এনকাউণ্টাৰ কৰে সাংবাদিকক কেতিয়া এনকাউণ্টাৰ কৰে এইটো এটা ভাবি চাবলগীয়া কথা আপোনালোকে সকলোৱে জানে যে পৰহিৰ দিনটোত শিৱসাগৰ জিলাত জয়সাগৰ আউটপোষ্টৰ ইনচাৰ্জনে আমাৰ জিলাৰ সাংবাদিকসকলক শিৱসাগৰৰ সাংবাদিকসকলক ৰাতি গুলীয়াই দিম বুলি গুলীয়াই মৰাৰ গুলীয়াই হত্যা কৰাৰ ভাবুকি প্ৰদান কৰিছে বিভিন্ন সাংবাদিকক ৰাতি গুলীয়াই ৰাতি হ'লে মই কাকো চিনি নাপাওঁ গুলীয়াই দিম এনেকুৱা বক্তব্য প্ৰদান কৰিছে তাৰমানে যিকোনো সময়তে সাংবাদিকো এনকাউণ্টাৰৰ সন্মুখীন হ'ব নেকি আৰু সাংবাদিকো এনকাউণ্টাৰৰ সন্মুখীন হোৱাৰ পাছত তেওঁলোককো অপৰাধী সজোৱা হ'ব নেকি গতিকে এই মুহূৰ্তত মই সংবাদ মাধ্যমৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজক আহ্বান জনাইছোঁ কোনো কোনো মানুহে আমাক ভুল বুজিছে এনকাউণ্টাৰৰ বিৰুদ্ধে মাত মতাৰ কাৰণে যদি এনকাউণ্টাৰ কৰিবই পাৰে পুলিচে এনেকৈ ভুৱা এনকাউণ্টাৰ একেৰাহে কৰি থাকিব পাৰে তেতিয়াহ'লে মানৱ অধিকাৰ আয়োগে কিয়নো গোচৰ ল'লে শ্ব'মটো গোচৰ কিয় ল'লে কি কৰিব আমি নাজানো মানৱ অধিকাৰ আয়োগে বিশেষ কাম কৰা আমি দেখা নাই কিন্তু এনেকৈ মানৱ অধিকাৰ আয়োগে কিয় শ্ব'মতো গোচৰ ল'লে বহুত মানুহে ভাবিছে মিডিল ক্লাছৰ মানুহে যে নহয় অপৰাধীবিলাকক অলপ এনেকৈ শাস্তি দিয়া দৰকাৰ কাৰণ আইন আদালতে সঠিকভাৱে শাস্তি নিদিয়ে বুলি তেওঁলোকে ভাবে সেইটো আদালতৰ প্ৰতি বিশ্বাসযোগ্যতা হ্ৰাস পোৱাটো দুৰ্ভাগ্যজনক আদালতৰ বিশ্বাসযোগ্যতা বৃদ্ধি পাব লাগে বিশেষকৈ বিজেপি আৰ এছ এছৰ দিনত আদালতৰ বিশ্বাসযোগ্যতা যথেষ্ট হ্ৰাস পাইছে কিন্তু তাৰ অৰ্থটো এইটো হ'ব নোৱাৰে যে অসমৰ গৃহমন্ত্ৰীজন অসমৰ মুখ্যমন্ত্ৰীজন গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ এইটো কেতিয়াও হ'ব নোৱাৰে যদি পুলিচে এজন অভিযুক্তক আইন আদালতত বিচাৰ কৰাৰ পূৰ্বে শাস্তি প্ৰদান কৰি দিয়ে গুলীয়াই দিয়ে এনকাউণ্টাৰ কৰি হত্যা কৰি দিয়ে তেতিয়াহ'লে অসমত আন আদালত আদালতবিলাক বন্ধ কৰি দিব লাগে আৰু যদি আদালত থাকেও অসমৰ মুখ্যমন্ত্ৰী আৰু গৃহমন্ত্ৰীক গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ পাতি দিব লাগে এজনেই মানুহ থাকিব লাগে আৰু অসমত মুখ্যমন্ত্ৰীও তেওঁ হ'ব লাগে ৰাজ্যপালো তেওঁ হ'ব লাগে ন্যায়াধীশো তেওঁ হ'ব লাগে আৰু অসমৰ এশ ছাব্বিছজন বিধায়কৰ কাম নাই বুলি ক'লে আৰু বিধায়কো তেওঁ অকলে হ'ব লাগে এইটো একনায়কত্ববাদ হয় নে নহয় এইটো ফেঁচিবাদৰ লক্ষণ হয় নে নহয় গতিকে যিকোনো গণতান্ত্ৰিক মানুহে এই মুহূৰ্তত ভয় খাইছে আৰু মই সেইকাৰণে আহ্বান জনাইছোঁ যে সকলো অসমৰ গণতান্ত্ৰিক ৰাইজে ঐক্যবদ্ধভাৱে একেমুখে এনেকুৱা ধৰণৰ বে আইনী এনকাউণ্টাৰৰ বিৰোধিতা কৰিব লাগে কিন্তু আমি অপৰাধৰ পক্ষত কেতিয়াও নাই অপৰাধৰ বিচাৰ হ'ব লাগে কঠোৰতম শাস্তি হ'ব লাগে আদালতক সক্ৰিয় কৰিব লাগে আৰু পুলিচে সঠিকভাৱে সঠিকভাৱে গোটেই কেছ ডায়েৰী আৰু চাৰ্জশ্বিট বনাব লাগে বিচাৰ ঠিকমতে কৰিব লাগে কিন্তু এনেকৈ অপৰাধীক যদি গুলীয়াই হত্যা কৰি দিয়ে আটাইতকৈ অসমৰ দুৰ্ধৰ্ষ যিজন অপৰাধী আছিলে কি নাম আছিলে বুবু কোঁৱৰ বুবু কোঁৱৰক গুলীয়াই হত্যা কৰাৰ পাছত বিৰাল্লিছটা যি গোচৰ আছিলে বুবুকুৱেৰে কি কৰে চুপাৰি কিলাৰ আনে পইচা দিলে মানুহ গুলীয়াই মাৰে এতিয়া গুলীয়াই মৰা মানুহজন অৰ্থাৎ বন্দুকটো মৰিলে কিন্তু যিবিলাকে পইচা দি তেওঁক গুলীয়াবলৈ নিয়োগ কৰিছিলে সেই মানুহবিলাক এতিয়া সম্পূৰ্ণৰূপে বাচি গ'ল কাৰণ বু বুবু কুঁৱৰীয়ে আটাইতকৈ ডাঙৰ সাক্ষী আছিলে সেই আটাইবিলাকক ধৰিবৰ কাৰণে গতিকে এনেকুৱা এনকাউণ্টাৰৰ জৰিয়তে আচলতে অপৰাধীক বচাবৰ কাৰণেও চেষ্টা কৰা হৈছে নেকি এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন দ্বিতীয় কথাটো হ'ল আজি দুটা মই ছাপ্লিমেণ্টেৰী প্ৰশ্ন বিধানসভাত উত্থাপন কৰিব খুজিছোঁ বিশেষকৈ বানপানী আৰু গৰাখহনীয়া সন্দৰ্ভত আজি মোৰ এটা প্ৰশ্ন আহিছে সেই প্ৰশ্নটো বৃহৎ নদী বান্ধৰ ওপৰত মোৰ প্ৰশ্ন আহিছে মই সুধিছিলোঁ যে নামনি সুবনশীৰ জলবিদ্যুৎ প্ৰকল্পটোৰ সন্দৰ্ভত অসম চৰকাৰ আৰু এন এইচ পি চিৰ মাজত কি কি এম অ' ইউ হ'ল বুজাবুজিৰ চুক্তি কি হ'ল তাৰ কপিটো বিচাৰিছিলোঁ কিন্তু কপিটো দিয়া হোৱা নাই কেৱল কোৱা হৈছে যে এম অ' ইউ হৈছে আৰু কিবা কিবি কথা কোৱা হৈছে যিহেতু বিধানসভাত এতিয়ালৈকে উত্থাপন কৰা নাই মোক ব্যক্তিগতভাৱে দিছে মই বেছিকৈ নকওঁ কিন্তু বিধানসভাত আটাইবিলাক প্ৰশ্নৰ একেবাৰে ফাংফুঙীয়া উত্তৰ দি থকা হৈছে প্ৰায় বেছিভাগতে মোৰ ক্ষেত্ৰত মোক যিবিলাক উত্তৰ দিছে বেলেগৰ কথা মই নকওঁ মোক কালি বিশেষ ৰাজ্যৰ মৰ্যাদাৰ যিটো উত্তৰ দিলে সেইটো একেবাৰে ফাংফুঙীয়া মোৰ এতিয়ালৈকে চাৰিটা নে ছটা মোৰ লগত আছে ডকুমেণ্টখিনি ছটামান আছিল অখিল গগৈ তেওঁ বিধানসভা চৌহদত আচলতে বিধানসদনৰ ভিতৰলৈ প্ৰৱেশ কৰাৰ পূৰ্বে সাংবাদিকৰ আগত কেইটামান গুৰুত্বপূৰ্ণ বিষয় উখাপন কৰিছে বিশেষকৈ অভিযোগ আনিছে যে কিয় ফেক এনকাউণ্টাৰ কৰা হৈছে এই ধৰণৰ অভিযোগ তেওঁ উখাপন কৰিছে আৰু গোটেই প্ৰসংগ সুচাৰ হৈ পৰা দেখা গৈছে অখিল গগৈ সৈতে সময় হ'ল বিদায় লোৱাৰ নমস্কাৰ